এই চেনেলটোত আপোনালোকে নজনা কথা বহুতো জানিবলৈ পাব লগতে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লওক 3 এতিয়াতো পৰীক্ষাৰ বতৰ সকলোতো জানে এইচএস পৰীক্ষা চলি আছে এইচএস এলসি পৰীক্ষা চলি আছে পৰীক্ষাটো শেষ হ'ব আৰু বহুত দিন কেইদিনমান আছে পৰীক্ষাটো শেষ হ'ব পৰীক্ষা শেষ হোৱাৰ পিছত বহুত ল'ৰা ছোৱালী ভাবিব মই কি ষ্ট্ৰীম ল'ম মই কোনটো কি লাইনে পঢ়িম বহুতো হেৰি হৈ পৰিব অভিভাৱক ক'ব মই সায়েন্স অভিভাৱক ক'ব নাই মোৰ ল'ৰাজনক সায়েন্সত দিম আৰু কিছুমানে ক'ব নাই আৰ্টছত দিলেই ভাল হ'ব সেয়াকে ক'ব আকৌ ল'ৰাজনে ক'ব নাই মই কমাৰ্চত ল'ম আৰু অভিভাৱক নাই তুমি সায়েন্সত লোৱা এই মাক দেউতাকৰ কথা মতে ল'ব নালাগে কিয় সিহঁতৰ নিজৰ ইচ্ছা শক্তি যিটো ফালে আগ্ৰহ থাকে সেইটো ফালে ল'ব লাগে যদি ইচ্ছা শক্তিৰ বিৰুদ্ধে যোৱা হয় তেনেহ'লে ল'ৰাজনৰ ভৱিষ্যতে পঢ়িব ইচ্ছা নাথাকিব পাৰে সেইবাবে মাক অভিভাৱকৰ কথা মতে ল'ব নালাগে নিজৰ ইচ্ছা মতে যিটো হয় সেইটো ল'ব লাগে বা লাইন পঢ়িব থাকিলে মাক দেউতাকে লাইন পঢ়িব লাগে সেইটো চাব লাগে বা ইটোও চাব নালাগে যে মই প্ৰাইভেট কলেজত ল'ম মাক দেউতাকৰ ইমানটো টকা নহ'বও পাৰে চৰকাৰী কলেজ এখনত দিলেও কোনো কথা নাই সেইটো ল'ৰা ছোৱালীজনে বুজিব লাগিব যে নাই মই দেউতাৰ ইমান টকা পাতি নাই মই গভৰ্ণমেণ্ট কলেজ এখনতে ল'ম বা কাষৰ বিলাকে লৈছে লৈ থাকক এইটো কোনো গুৰুত্ব দিব নালাগে নিজৰ হেৰিটো চালে হ'ল নিজৰ ঘৰৰ ফালতো দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে বেবহুল শিক্ষা গ্ৰহণ কৰিব বিচাৰে কিন্তু সিহঁতৰ আৰ্থিক দুৰ্বলতাৰ বাবে মাক দেউতাকে শিক্ষাটো গ্ৰহণ কৰিবৰ বাবে বাধা কৰিব পাৰে কিন্তু মাক দেউতাকে এইটো বাধা কৰিব নালাগে যে যদি ল'ৰাজনৰ সেই শিক্ষাৰ প্ৰতি আগ্ৰহ থাকে সেইটো বাধা কৰিব নালাগে যে কেতিয়াও পইচাৰ মাক দেউতাকে চিন্তা কৰিব নালাগে যেনেকৈ কি নহওক হেৰি শিক্ষাটো গ্ৰহণ কৰিব খুজিলে কাষৰ চুবুৰীয়া হলেও সিহঁতক আহিবলৈ সহায় কৰিব মহান ব্যক্তি থাকে যে সিহঁতক সহায় কৰিব এইটো সেইকাৰণে গৃহস্থ চিন্তা কৰিব অভিভাৱকে চিন্তা কৰিব নালাগে যে হেৰিটো বাদ দিয়ক ল'ৰাজনে শিক্ষাটো বাদ দিয়ক সেইকাৰণে চিন্তা কৰিব নালাগে কেৱল ভাবিলে হ'ল অভিভাৱকে যে ল'ৰাজনক মই এইটো ষ্ট্ৰীমত হেৰি এডমিশ্যন দি দিওঁ কাৰণ যে ল'ৰাটোৰ সেই ষ্ট্ৰীমটোৰ প্ৰতি বা শিক্ষাটোৰ প্ৰতি হেৰি আগ্ৰহ আছে আগ্ৰহ থাকিলে সেই ল'ৰাজনে ভৱিষ্যতে নহয় কি ভৱিষ্যতে কিবা এটা ভাল কাম কৰিবই আৰু ঘৰৰ ফালে উন্নতি হ'বই যেনেকৈ কি নহওক সেইকাৰণে শিক্ষা কেতিয়াও টকা পইচাৰ বাবে হেঙাৰ হ'ব নোৱাৰে